জংঘল সেইদিনা বিনোদৰ কোম্পানীৰ কাম কৰি ঘূৰি আহোঁতে বহুত ৰাতি হৈছিল চমু ৰাস্তা বিচাৰি গুগল মেপত চাৰ্চ কৰি এটা পাহাৰীয়া চমু পথ পাই সি মটৰ চাইকেলখন সেই পথেদি চলাবলৈ আৰম্ভ কৰিলে নিশা গভীৰ হৈ আহিছিল তাতে অমাৱস্যা ৰাতি ঘোপমৰা অন্ধকাৰে জংঘলখন চানি ধৰিছিল আৰু বিনোদে নিঃসংগ ৰাস্তাটোৰে মটৰ চাইকেলখন চলাই আগুৱাই গৈছিল চাৰিওফালৰ নিশা চৰ জীৱৰ চিঞৰবোৰে পৰিৱেশটো আৰু ভয়ংকৰ কৰি তুলিছিল কিন্তু বিনোদে সেইবোৰৰ প্ৰতি বিশেষ গুৰুত্ব নিদিয়ে সোনকালে জংঘলখন পাৰ হোৱাৰ কথা ভাবি বেগাই মটৰ চাইকেলখন চলাবলৈ ধৰিলে এই পথ চোৱা বিনোদৰ বাবে সম্পূৰ্ণ অচিনাকি আছিল সি বহুবাৰ ইয়ালৈ আহিছিল কিন্তু এই ৰাস্তাটোৰ কথা কাৰো মুখত শুনা নাছিল আৰু গুগল মেপতো কেতিয়াও দেখুওৱা নাছিল বিনোদে মটৰ চাইকেলৰ দহ মিটাৰত দেখিলে ইতিমধ্যে জংঘলখনৰ মাজেদি প্ৰায় দহ কিলোমিটাৰ সি আহিলেই আৰু দহ কিলোমিটাৰমান গ'লে হাইৱে পাবগৈ সি মটৰচাইকেলৰ স্পীড বঢ়াবলৈ চেষ্টা কৰিলে হঠাৎ এটা অদ্ভুত ঠাণ্ডা তাৰ শৰীৰত সোমাই গ'ল তাৰ বাইকৰ হেডলাইটটো অট'মেটিক আপ ডাউন কৰিব ধৰিলে বতাহৰ উনঘাম নথকা সত্বেও চাৰিওফালৰ ঘন জংঘলৰ গছবোৰে খুব বেছিকৈ লৰচৰ কৰিব ধৰিলে যেন ধুমুহাহে বলিছে আৰু সেই মুহূৰ্ততে বিনোদৰ নতুন মটৰ চাইকেলখনৰ ইঞ্জিনটোৱে এটা বিখট শব্দ কৰি বন্ধ হৈ গ'ল এতিয়া এই ঘপুৰা হাবিখনৰ মাজত বিনোদ সম্পূৰ্ণৰূপে অকলশৰীয়া হৈ পৰিল সি বাইকখনৰ তেল চেক কৰিলে কিন্তু তেলো আছে তেন্তে কিয় বন্ধ হৈ গ'ল কাৰণ মটৰ চাইকেলখনো নতুন তেতিয়াই বিনোদৰ একে লাগিল যেন কাষৰ কিবা এটা আছে আৰু তাৰ ফালেই চাই আছে সি ভালকৈ আন্ধাৰতে চকু মাৰিলে কিন্তু একো নেদেখিলে সি পুনৰ বাইকখন ষ্টাৰ্ট কৰিবলৈ চেষ্টা কৰিলে কিন্তু ষ্টাৰ্ট নহ'ল এইবাৰ আন্ধাৰৰ মাজেৰে এটা নাৰী কণ্ঠৰ অত্যহাস্য ঘাঁহি আহি বিনোদৰ কাণত পৰিল বিনোদৰ প্ৰকূষণ কপি উঠিল চৌপাশৰ বতাহবোৰ যেন গধুৰ হৈ পৰিছিল বিনোদে তাৰ কান্ধত বৰফৰ দৰে ঠাণ্ডা কাৰোবাৰ হাতৰ বৰশ অনুভৱ কৰিলে আৰু সেই অদৃশ্য শক্তিয়ে বিনোদে কিবা ভগাৰ আগতেই তাক কান্ধত ধৰি জংঘলৰ ফাললৈ টানি লৈ গ'ল বিনোদে যিমান পাৰে সেইদৃষ্ট শক্তিৰ লগত যুঁজ কৰিবলৈ ধৰিলে তাৰ উশাহটোৰ ক্ৰমাৎ ছুটী হৈ আহিছিল সি চকুৰ সন্মুখত এটা চিন্ন ভিন্ন দেহৰ ফটা চিটা লেতেৰা কাপোৰ পৰিহিতা নাৰীমূৰ্তি দেখা পালে সি লক্ষ্য কৰিলে যে সেই নাৰীমূৰ্তিটোৰ চকু দুটাৰ ঠাইত আছে দুটা প্ৰকাণ্ড গৰ্বৰ উষ কি যে বিহু ঠিক তৎমুহূৰ্ততে বিনোদৰ সন্মুখত আন এটা উচিত আকৃতিৰ ভয়ংকৰ ছায়ামূৰ্তিৰ আৱিৰ্ভাৱ ঘটিল সেই ছায়ামূৰ্তিটোৱে নাৰীমূৰ্তিটোলৈ চাই গৰজি উঠিল সেই মেদিনী পকোৱা গজনৰ নাৰীমূৰ্তিটোৱে বিনোদক গটা এটা মাৰি মাটিত পেলাই দি অলপ পিছুৱাই ক'ল এই সুযোগতে বিনোদে কোনোমতে পৰাৰ পৰা উঠি জংঘলৰ মাজৰ পৰা বাইকখনৰ ওচৰলৈ বুলি দৌৰিবলৈ ধৰিলে মাজতে এবাৰ পাছলৈ ঘূৰি চাই দেখে যে সেই ভয়ংকৰ ছাঁ আৰু নাৰী মুক্তিটোৰ মাজত প্ৰমূল যুদ্ধ চলি আছিল বিনোদে বাইকখনৰ ওচৰ পাই তাৰ থৰথৰকৈ কঁপি থকা হাতেৰে বাইকৰ চাবিটো কপাই দিলে আৰু কি আচৰিল বাইকৰ ইঞ্জিনটোৰ ষ্টাৰ্ট হৈ গ'ল এবাৰৰ পিছলৈ ঘূৰি নোচোৱাকৈ বিনোদে খুব বেগেৰে বাইকখন চলাবলৈ ধৰিলে লাহে লাহে জংঘলৰ অদ্ভুত শব্দবোৰ ম্লান হৈ আহিছিল প্ৰায় আধা ঘণ্টামানৰ পাছত বিনোদ গৈ হাইৱে পালেগৈ পাছতহে বিনোদে মানুহৰ মুখত সেই অভিশব্দ জংঘলখনৰ বিষয়ে শুনিছিল সেই অভিশব্দ জংঘলখন হেনো অশৰীৰি আত্মাৰ বাসস্থান অভিশব্দ আত্মাবোৰ ঘূৰি ফুৰে তাত বিশেষকৈ অমাৱস্যাৰ ৰাতি সেই অভিশব্দ জংঘলখনলৈ যোৱা কোনো মানুহ আজিলৈকে ঘূৰি অহা নাই বিনোদে মনে মনে সেই ছায়ক ধন্যবাদ জনালে সি আৰু কেতিয়াও সেই ভাটি হোৱা নাছিল